হয়, আজিৰ প্ৰেছ মিটৰ জৰিয়তে আমি গ্ৰেটাৰ মানাছ এণ্ড কনজাৰ্ভেশ্যন এণ্ড টুৰিজম ডেভেলপমেণ্ট ছচাইটিৰ তৰফৰ পৰা আমি এই কথাটো সদৰি ক'ব ওলাইছোঁ যে আজি আমাৰ যি বাইক ৰেলী অনুষ্ঠিত হ'ব লগা আছিল বাঁহবাৰী ৰেঞ্জৰ পৰা ৰূপহী হৈ শালবাৰীলৈকে, শালবাৰীৰ পৰা আকৌ বাঁহবাৰী ছেকেণ্ড ৰেঞ্জত আমাৰ সমাপ্ত কৰাৰ কথা আছিলে, কিন্তু ব্ৰিটিছ চৰকাৰৰ তৰফৰ পৰা এতিয়া বিশেষ অনুৰোধ মৰ্মে আজি আমি এই অনুষ্ঠানটো স্থগিত ৰাখিছোঁ। কিন্তু আমাৰ যি কাৰ্যসূচী, এই কাৰ্যসূচীটো যদি আমাৰ দাবীসমূহ মানি লোৱা নাযায় তেনেহ'লে অনাগত 26 তাৰিখে এই বাইক ৰেলীটো আমি পুনৰবাৰ আমি কৰিবলৈ বাধ্য হ'ম। লগতে 29 তাৰিখে আমি পানবাৰী, ককিলাবাৰী, কুকলুং, বাঁহবাৰী, হৈয়াপাৰা ৰেঞ্জৰ প্ৰায় 10,000 মানুহ আমি গোট খাই পেলাই মানাহৰ বাঁহবাৰী ৰেঞ্জৰ পৰা আৰম্ভ কৰি আমি বৰপেটা ৰোড স্থিত ডিৰেক্টৰ অফিচত আমি ঘেৰাও কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ। বিশেষকৈ আমি আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছিলোঁ মানাহৰ জন্য নেকি ক্ষতিগ্ৰস্ত যিসকল জীৱ জন্তু আছিলে তেওঁলোকক হত্যা কৰাৰ প্ৰতিবাদত, আৰু সেই হত্যা কৰাৰ প্ৰতিবাদত আজিৰ আমাৰ বাইক ৰেলী এখন আয়োজন কৰা হৈছিলে। কিন্তু আজি বিশেষ কাৰণত, বিশেষকৈ আমাৰ মাজত চৰকাৰৰ লগত এটা বাৰ্তালাপ হ'ল, যাৰ ফলত আজিৰ কাৰ্যসূচীটি আমি সাময়িকভাৱে স্থগিত ৰখাৰ কাৰণে ঘোষণা কৰিছোঁ। আজি আমি এটা কথা ক'ব বিচাৰিছোঁ যে চৰকাৰে আমাৰ মানাহখন বচাই ৰখাৰ স্বাৰ্থত কাম কৰাৰ কাৰণে আমি বিশেষ আহ্বান কৰিছোঁ। আৰু যিখিনি আমাৰ ইয়াতে চোৰাং চিকাৰী আছে বা যিসকল আমাৰ ডিপাৰ্টমেণ্টৰ বিষয়া, তেওঁলোকৰ লগত মিতিৰালি কৰি মানে আমাৰ বন ধ্বংসৰ কাৰণে জড়িত হৈ আছে, তেওঁলোকক মানে আমাৰ এই কাৰ্যসূচীত বিশেষকৈ আমি সকীয়াই দিব বিচাৰিছোঁ। আৰু যাৰ কাৰণে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীটো আমাৰ হাতত লোৱা হৈছিলে, আমি NTC আমি দেখিবলৈ পাইছিলোঁ, NTC কিছুদিন আগতে প্ৰেছ মিট কৰিছিলে আৰু তেওঁলোকে কৈছিলে যে 70% আমাৰ মানাহত পদ খালী আছে। কিন্তু আজিৰ তাৰিখলৈকে কিয় মানে তেওঁলোকে মানে নিযুক্তি দিয়াৰ ক্ষেত্ৰত মানে ব্যৰ্থ হৈছে, সেইটো কথাটো আমি চৰকাৰক মানে আমি উত্থাপন কৰিব বিচাৰিছোঁ। কাৰণ তেওঁলোকে কৈছে যে 70% যদি আমাৰ ইয়াতে পদ খালী আছে, তেতিয়াহ'লে আজিৰ তাৰিখলৈকে মানে কেনেকুৱা সম্ভৱ যে মানাহখন মানে বচাই ৰখা মানে কেনেকুৱা মানে সম্ভৱ হৈ উঠিব। গতিকে আমি এই ক্ষেত্ৰত বিশেষকৈ লোকেল পাব্লিক যিসকল আছে, লোকেল NGO যিসকল আছে, তেওঁলোকে বচাই ৰখাৰ স্বাৰ্থত আজি মানাহখন জীয়াই আছে বুলি ক'ব লাগিব। গতিকে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ, যিসকলক কেজুৱেলত ৰাখিছে, যিসকলত মানে তেওঁলোকে মানে এনেকুৱা ধৰণে কাম কৰাই আছে, অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰক তেওঁলোকক পাৰ্মানেণ্ট কৰাৰ কাৰণে। আৰু আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰক এটাই আহ্বান কৰিছোঁ, আমাক যি বাৰ্তালাপ দিছে যে অতি সোনকালে মানে আমাৰ ইয়াতে যিসকল মানে সমস্যা হৈছে এইটো লৈ বিশেষ তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে, ডাইৰেক্টৰক ইয়াৰ পৰা মানে ট্ৰেন্সফাৰ কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে, আমি এইটো আদৰণি জনাইছোঁ। কিন্তু চৰকাৰে যদি ইয়াৰ ক্ষেত্ৰত মানে সমান্তৰালকৈ আমাৰ লগত বাৰ্তালাপ নকৰে বা আমাৰ লগত মানে আলোচনা মাধ্যমত সমাধান কৰাৰ কাৰণে চেষ্টা নকৰে, তেতিয়াহ'লে কিন্তু আগন্তুক দিনত পুনৰবাৰ যে আন্দোলন হ'ব সেইটো কিন্তু নৈ কৰিব নোৱাৰে। গতিকে আমি চৰকাৰক আহ্বান কৰিছোঁ যে সদিচ্ছা সহকাৰে আপোনালোকে কাম কৰক, আমি সহযোগ কৰিম, আৰু এইটো হিচাপে আগবাঢ়ি থাকিলে আমাৰ মানাহখন সংৰক্ষণ হ'ব, আমাৰ ইয়াতে যিমানখিনি জীৱ জন্তু আছে সংৰক্ষণ কৰাৰ ক্ষেত্ৰত আমি সকলোৱে উঠি পৰি লগাৰ কাৰণে আমি প্ৰস্তুত আছোঁ। মই অহা মোৰ সাংবাদিক বা বন্ধুসকলক মই স্বাগতম জনাইছোঁ। আজি মই প্ৰেছ মিটৰ জৰিয়তে বা এটা কথা বা মিডিয়াৰ জৰিয়তে জনাব বিচাৰিছোঁ, আমি যে 27 জুলাই যিটো কংকাল বা 27 জুনত যিটো কংকাল উদ্ধাৰ হৈছিল বা মানাহত ৰাইনৰ, তাৰ পিছৰ পৰা আমি 1 তাৰিখে এটা গণতান্ত্ৰিকভাৱে আন্দোলন আমি ক্ৰিয়েট কৰিছিলোঁ। 1 তাৰিখ, 9 তাৰিখ, 14 তাৰিখ আৰু আজি 20 তাৰিখ, 20 তাৰিখে আমাৰ এটা বাইক ৰেলী আছিল। আমি কিছুমান দাবী উত্থাপন কৰিছিলোঁ, মানাহৰ ব্যাঘ্ৰ প্ৰকল্প যিটো ক্ষেত্ৰ সঞ্চালক তেখেতক বদলিকৰণ আৰু মানাহৰ যিখিনি ভেকেঞ্চি আছে সেইটো তাৎক্ষণিকভাৱে পূৰণ কৰাৰ কাৰণে। আৰু আজি ৰাতিপুৱা বা আন্দোলনৰ যোজা কৰি থকাৰ মুহূৰ্ততে যদিও আমি পাৰ্মিশ্যন ওলাইছিলোঁ, আমাক অফিচিয়েলি জনা বুলি ক'ব লাগিব যে BGC প্ৰশাসনৰ পৰা মানে অসম চৰকাৰক আবেদন জনাইছে যে মাথুৰৰ বা আমাৰ যিজন ডাইৰেক্টৰ আছে তেখেতৰ ৰিপ্লেচমেণ্ট এজন লাগে ভাল বেটাৰ মানাহত কাম কৰাৰ কাৰণে। আৰু সেয়েহে আজি আমাৰ যিটো কাৰ্যসূচী BDC প্ৰশাসনে মানে ৰিকুৱেষ্ট কৰিছে যে 5 দিন হাতত সময় লৈছে, 5 দিনৰ ভিতৰত যদি আমাৰ যিটো দাবী যদি পূৰণ নহয় পুনৰ আমি 5 দিন পিছত আমাৰ যি গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰি আহিছোঁ পুনৰ আমি আৰম্ভ কৰিম লৈছে। এখন লেটাৰ ইছ্যু কৰিছে আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াই বা আমাৰ চিফ মিনিষ্টাৰক লৈকে, আৰু আজি ৰাতিপুৱাও মোৰ কথা হ'ল বা সিহঁতৰ টীমৰ লগত, চৰকাৰৰ টীমৰ লগত, তেখেতক লৈ যে হাতত মানে 5 দিনমান সময় লাগে, গভৰ্ণমেণ্টৰ অফিচিয়েল নিয়ম আছে একজন IFS, তো সেয়ে আমি আজিৰ যিটো কাৰ্যসূচী আমি সাময়িকভাৱে স্থগিত ৰাখিছোঁ। কিন্তু ইয়াৰ দ্বাৰা মই জনাব বিচাৰিছোঁ যদিহে এই 5 দিনৰ ভিতৰত আমাৰ যিটো দাবী, মুখ্য দাবী, সেইটো দাবী যদি পূৰণ নহয় পুনৰ আমি 26 তাৰিখে আমাৰ যিটো বাইক ৰেলী আজি স্থগিত ৰাখিছোঁ পুনৰ আমি কৰিম বুলি সিদ্ধান্ত লৈছোঁ। নিৰিজা 2023 সোলংথাই বছৰৰ থাকাই গদান মং কিছনাই লাগি ফৈদ ডন বস্কো ডিগ্ৰী কলেজ চাফাগুৰিয়া।
দেগলাইনি ফ্রাই ডন বস্কো ডিগ্রি কলেজ সাফাগুড়িয়াও ব্যাচেলর অফ আর্টস এবা বিএনি সিএটি সেমিস্টারনি গদারি মুংকিসনিয়া দায়ি সেলিগাসনি দ চিরাং জিলার সাফাগুড়িয়াও থাকা ডন বস্কো ডিগ্রি কলেজা দেগলাইনিফ্রাই বিএ থাকনি সিএটি সেমিস্টারনি থাকায় গদানি এডমিশন লাইজিং লগেছে বড় ইকোনমিক্স ইংলিশ এডুকেশন হিস্টরি আর পলিটিক্যাল সায়েন্স আইদানি থাকায় বিএ অনার্স নিব খাবু দো গগ্গ সলংথাইনি থাসারিজং লগেছেইনে ডন বস্কো ডিগ্রি কলেজ সাফাগুড়িয়াও আলাদা আলাদাই হৌয়া হিনজাউনি থাকায় হস্টেলনি খাবুবো দো যদি ফরাইসাফরা ডন বস্কো ডিগ্রি কলেজ সাফাগুড়িয়াও বিএ সিটি সেমিস্টারনি থাকায় গদানি এডমিশন লাইনি সায়াও আবুং বাত্রাকো মিন্টিনেবলা নেবি মোবাইল নম্বর 9366551959 আও থংসং সুলালানো হাগান।